துண்டு மகாகாய சூரியகோடி சமப்ரப நிர்விக்னம் குருமே தேவ சர்வகாரேஷு சர்வதா. নমস্কাৰ, বেদিক এষ্ট্ৰলজি আসামৰ সকলো বন্ধু বান্ধৱীলৈকে মোৰ আন্তৰিক অভিনন্দন জ্ঞাপন কৰিলোঁ। লৈ আহিছোঁ আপোনালোকলৈ আজিৰ দিনটোৰ দিনপঞ্জী। আজি পাঁচ আহাৰ বুধবাৰ আৰু 1436 ভাস্কৰাব্দ আৰু ইংৰাজীৰ 21 জুন 2023 চন। আজি সূৰ্যোদয় প্ৰাতঃ ঘণ্টা 4:34:28 আৰু সূৰ্যাস্ত গধূলি 6:14:10। গতিকে আজিৰ ব্ৰহ্মমুহূৰ্তৰ সময় হ'ল ৰাতিপুৱা 3:32:28 আৰু আজি তিথি হ'ল শুক্লা তৃতীয়া তিথি। দুপৰীয়া 12:51:41 পৰ্যন্ত আৰু পুষ্য নক্ষত্ৰ ৰাতি ঘণ্টা 11:43:02 আৰু আজি ব্যাঘাত যোগ ৰাতি ঘণ্টা 1:42:19 আৰু গড়কৰণ। ব্যাঘাত যোগ অৰ্থাৎ আঘাত। আজি জন্মকালীন জাতকৰ জীৱনত হঠাৎ কষ্টৰ সন্মুখীন হ'ব পাৰে, কাৰণ সকলো হঠাতেই বিচাৰে। কিন্তু কুণ্ডলীত যদি অষ্টম স্থানটো শুভ হয় তেনেহ'লে শুভ ফলেই পাব। আৰু আজি এটা অশুভ যোগ, গতিকে ত্যাগ কৰক সকলো শুভ কৰ্ম। এতিয়া চাওঁ হওক আজি গ্ৰহগণৰ অৱস্থান। আজি ৰাহু আৰু বৃহস্পতি বহি আছে মেষ ৰাশিত, ৰবি আৰু বুধ বহি আছে মিথুন ৰাশিত, চন্দ্ৰ মংগল আৰু শুক্ৰ বহি আছে কৰ্কট ৰাশিত, আৰু কেতু বহি আছে তুলা ৰাশিত, শনি কুম্ভ ৰাশিত। আৰু আজি যিহেতু চন্দ্ৰ কৰ্কট ৰাশিত বহি আছে, গতিকে আজি জন্মজাতকৰ ৰাশি হ'ব কৰ্কট ৰাশি বিপ্ৰবৰ্ণ দেৱগণ। আৰু অষ্টোত্তৰী চন্দ্ৰ আৰু বিংশোত্তৰী শনিৰ দশা ৰাতি ঘণ্টা 11:43:02 যোৱাত দেৱাৰীগণ আৰু বিংশোত্তৰী বুধৰ দশা হ'ব। আজি যদি আদ্য ঋতু হয় তেনেহ'লে 7-দিনীয়া কান্তা যোগ, মতান্তৰে 15-দিনীয়া বৈশ্যা যোগ। আজি মৰণত দুখ নাই, যোগিনী অগ্নিকোণত আৰু 12:51:41 যোৱাত নৈঋত্য কোণত, গতিকে যাত্ৰা নাই। আজি দিনদগ্ধা দুখ, 12:51:41 যোৱাত আজি যাত্ৰা নাই। যিহেতু যাত্ৰা নাই কিন্তু যদি যাবলগীয়া হয় কোনো কামৰ কাৰণে, তেনেহ'লে মুখত কেইটামান ধনিয়া লৈ পেলাই চবাই ওলাই যাওক আৰু যাত্ৰা মংগলৰ মন্ত্ৰটো আপোনালোকে জপ কৰি শুভৰিখন দি ওলাই যাব পাৰিব। তেনেহ'লে যাত্ৰাত যদি বাধা আছে সেই বাধা নাশ হ'ব। আজি খাদ্যত পটল আৰু দুপৰীয়া 12:51:41 যোৱাত মূলা খোৱা নিষেধ। 8:01:16 পৰা 9:43:29 আৰু আজিৰ কাল ৰাতি হ'ল ৰাতি ঘণ্টা 2:01:16 পৰা 3:19:03 থাকিব। আজিৰ শুভ কৰ্মৰ সময় অমৃত যোগ, প্ৰাতঃ ঘণ্টা 7:19 পৰা 11:00 আৰু দিনৰ 1:46 পৰা 5:24 ৰাতি ঘণ্টা 9:46 এই অমৃত যোগ থাকিব। আৰু ৰাতি 11:47 পৰা 2:19 এই মহেন্দ্ৰ যোগ থাকিব। আজি তৃতীয়াৰ একদিষ্ট সন্দীপন। আৰু আজি চন্দ্ৰৰ অৱস্থানৰ ওপৰত নিৰ্ভৰ কৰি ৰাশিফল এনেধৰণৰ। আজি মেষ ৰাশিৰ ছাত্ৰীসকলৰ সুনাম, বিষ ৰাশিৰ অপ্ৰত্যাশিত মৰম, মিথুন কামত বেমেজালি, কৰ্কট শুভ কাৰ্যানুষ্ঠান, সিংহ আনৰ প্ৰিয় পাত্ৰ, কন্যা পিতৃ মাতৃৰ মৰম, তুলা সফল ভ্ৰমণ, বিশিক প্ৰতিভা বৃদ্ধি, ধনু নৃত্য গীতত সুনাম, মকৰ উত্তম খাদ্য গ্ৰহণ, কুম্ভ সাহসৰ পৰিচয় আৰু মীন আদৰ্শবাদী মনোভাৱ। গতিকে এয়া আছিল আজিৰ দিনটোৰ দিনপঞ্জী। ধন্যবাদ।